আধুনিক অসমীয়া সাহিত্যৰ সূতা পদ্মনাথ গোহাঁই বৰুৱা এগৰাকী প্ৰবল জাতীয়তাবোধ আৰু জাতীয় চেতনা থকা ব্যক্তি। তেওঁৰ চিন্তাধাৰা আৰু তেওঁৰ কাৰ্যত এইবিলাক খুব সুন্দৰকৈ প্ৰকাশ পাইছে। কিন্তু তেওঁ এইবোৰৰ উপৰি ব্ৰিটিছৰ আনুগত্য থকাৰ কাৰণে আৰু বা বিভিন্ন জাতীয় অনুষ্ঠানত তেওঁ যোগদান কৰাৰ কাৰণে বহুতো সমালোচকে বা বহুতো সেই সময়ৰ ব্যক্তিয়েও তেওঁক সমালোচনা কৰিছে বা এতিয়াও তেওঁৰ প্ৰতি যথেষ্ট সন্মান দিয়া হোৱা নাই। কিন্তু অসম আৰু অসমীয়াৰ হকে যিখিনি তেখেতে সৰ্বাংগীন উন্নতি সাধন কৰি থৈ গ'ল সেইখিনি কেতিয়াও কোনেও অস্বীকাৰ কৰিব নোৱাৰে। পদ্মনাথ গোহাঁই বৰুৱাই সাংবাদিক আৰু সাহিত্য সেৱাৰে অসমীয়া সমাজ জীৱনলৈ যথেষ্ট অৱদান আগবঢ়াই থৈ গৈছে। এনেস্থলতো কোনো কোনোৱে তেখেতক বিশিষ্ট সাম্প্ৰদায়িক নেতা বা ব্যক্তিগতভাৱে উচ্চাকাংক্ষী বুলি বহুতো কাকত আলোচনীত তেখেতক সমালোচনা কৰিছে। অৱশ্যে আধুনিক অসমীয়া সাহিত্যলৈ অসামান্য অৱদান আগবঢ়াই থৈ যোৱাৰ কাৰণে পদ্মনাথ গোহাঁই বৰুৱাক বহুতো সমালোচকে তেখেত এগৰাকী আধুনিক অসমীয়া সাহিত্যৰ যোদ্ধা আৰু অন্যতম পথ প্ৰদৰ্শক হিচাপে বহুতো সমালোচকে তেওঁলোকৰ সমালোচনাত পদ্মনাথ গোহাঁই বৰুৱাক দাঙি ধৰিছে। অসমীয়া সাহিত্য আৰু জাতীয় জীৱনত পদ্মনাথ গোহাঁই বৰুৱাৰ এখন বিশেষ সুকীয়া স্থান আছে আৰু পদ্মনাথ গোহাঁই বৰুৱাই অসমীয়া জাতিক আত্মচৈতন্যৰে সজাগ কৰিবৰ কাৰণে সাহিত্য আৰু সাংবাদিকতাক উপযুক্ত মাধ্যম হিচাপে বাছি লৈছিল। অৱশ্যে প্ৰায় এযুগ কাল 1912-1924 চনলৈকে তেখেতে সক্ৰিয় ৰাজনীতিও কৰিছিল আৰু এই বিষয়ে বহুতে তেখেতক সোধাত তেখেতে কৈছিল যে সক্ৰিয় ৰাজনীতিত আচলতে জাতিৰ হকে কাম কৰিবলৈ বা কৰি কেনেকুৱা সোৱাদ পোৱা যায় সেইটোহে অৱশ্যে তেখেতে চাইছিলে আৰু পিছত ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি অহাৰ দৰে তেখেতে পুনৰ অসমীয়া জাতিৰ হকে কাম কৰিবলৈ বা জাতীয় সাহিত্য তেওঁ আকৌ নিজৰ কৰি লৈছিলে। ইয়াৰো এক কাহিনী আছে। পদ্মনাথ গোহাঁই বৰুৱাই যেতিয়া ৰাজনীতি কৰিবলৈ ওলাইছিল বা তেওঁ যোগদান কৰিব বুলি কৈছিল তেতিয়া মানুহে বহুতো জননেতা আৰু বহুতো সাহিত্যিকে এই কথাটো সহজভাৱে ল'ব পৰা নাছিল আৰু কুলধৰ চলিহাই পদ্মনাথ গোহাঁই বৰুৱাক সাহিত্যিক যি পেঞ্চন তেখেতে পাইছিল সেই পেঞ্চন বন্ধ কৰিব বুলি বা বন্ধ কৰিবলৈ চেষ্টা কৰিব বুলি পদ্মনাথ গোহাঁই বৰুৱাক ভয় দেখুৱাইছিল। উল্লেখযোগ্য যে সেই সময়ত পদ্মনাথ গোহাঁই বৰুৱাই সাহিত্যিক পেঞ্চন লাভ কৰি আছিল। সাহিত্য সেৱাক আজীৱন কৰ্মব্ৰত বুলি জ্ঞান কৰা পদ্মনাথ গোহাঁই বৰুৱাই তেখেতৰ মূৰ সোঁৱৰণিত লিখিছে, যি উদ্দেশ্য সাধন মোৰ জীৱন ব্ৰত, যি উদ্দেশ্য উদ্দেশ্যী মোৰ প্ৰাণৰ ধাউতি অবিৰতভাৱে বৈ আছে, সেই মোৰ মাতৃভাষা আৰু জাতীয় সাহিত্য, যি মহাব্ৰত অকালত অবাতত বা অসময়ত এৰি মই ছয়া কাটিব পাৰোঁনে, মোৰ এই মহাব্ৰত পালনত আনৰ উৎকনি বা ভয় প্ৰদৰ্শনীও নাখাতে আৰু মই যিহেতু আত্মচেতনাৰে লিখিবলৈ লৈছোঁ, সাহিত্য ৰচনা কৰিবলৈ লৈছোঁ, ইয়াতে কাৰোবাৰ ভয় দেখুৱালেও মই আঁতৰি নাযাওঁ বা কোনোবাই সহানুভূতি দেখুৱালেও মই উলটি নাহোঁ আৰু মই যেতিয়া মোৰ আত্মচেতনাৰে আত্মভাৱে উলাহিত হৈ মই যেতিয়া স্বইচ্ছাৰে আগনাবাঢ়োঁ মানে মোক কোনেও আকৌ আনিব নোৱাৰে। পদ্মনাথ গোহাঁই বৰুৱাই যেতিয়া সক্ৰিয় ৰাজনীতি এৰিছিলে আৰু সেই সময়তে দেশত স্বাধীনতা আন্দোলনৰ বতাহ বলি আছিলে আৰু মহাত্মা গান্ধীৰ আহ্বানত গোটেই সমগ্ৰ ভাৰতবৰ্ষত চব ডেকা যুৱক যুৱতী স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিবৰ কাৰণে চব তোলপাৰ লাগি আছিলে আৰু সেই সময়তে পদ্মনাথ গোহাঁই বৰুৱাই তেখেতে সক্ৰিয়ভাৱে যোগদান নকৰিলেও স্বাধীনতা আন্দোলনত তেখেতে লাচিত বৰফুকন শীৰ্ষক এখন নাটক তেখেতে ৰচনা কৰিছিল আৰু লাচিত বৰফুকনৰ মূল চৰিত্ৰ বা তেখেতৰ সঁচা কাহিনীৰ ওপৰত এই নাটকখন নিৰ্মাণ কৰা হৈছিলে। 1846 চনৰ শেষ চোৱালৈ এই নাটকখন প্ৰস্তুত কৰি ওলোৱা হৈছিলে আৰু এই যি মহাবীৰ লাচিতৰ যি কৰ্ম আছিলে সেই কৰ্মখিনি তেখেতে দাঙি ধৰিছিলে অসমীয়া ৰাজ্যক উদ্বুদ্ধ কৰিবৰ কাৰণে আৰু স্বাধীনতা আন্দোলনত যাতে সকলোৱে জঁপিয়াই পৰিব পাৰে। 1888 চনত গঠন হোৱা অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ বছৰেকীয়া যি অধিৱেশনত পণ্ডিত হেমচন্দ্ৰ গোস্বামীয়ে পাঠ কৰিছিলে অসমীয়া ভাষা শীৰ্ষক যিটো প্ৰথমটো প্ৰবন্ধ অসমীয়াৰ আৰু আপোনালোকে যদি পণ্ডিত হেমচন্দ্ৰ গোস্বামীৰ বিষয়ে আপোনালোকে চোৱা নাই মই ওপৰত লিংকটো দিছোঁ তাতে গৈ আপোনালোকে চাব পাৰিব। তাত কেনেদৰে হেমচন্দ্ৰ বৰুৱাৰ মৃত্যুৰ পিছতো হেমকোষখন অনাত পণ্ডিত হেমচন্দ্ৰ গোস্বামীয়ে সহায় কৰিছিলে সেই সকলোখিনি মই এই ভিডিঅ'টোত অলপ কৈছোঁ, আপোনালোকে চোৱা নাই যদি এই ওপৰৰ ভিডিঅ'টো চাব পাৰিব। আৰু এই যি অসমীয়া ভাষা প্ৰবন্ধ আছিলে সেইটো শুনিয়েই পদ্মনাথ গোহাঁই বৰুৱাই ব্ৰত লৈছিলে যে মই গোটেই জীৱন অসমীয়া ভাষা অসমীয়া জাতিৰ হকে অসমীয়া জাতীয় সাহিত্যৰ হকে মাত মাতি যাম আৰু এই কথাটো তেখেতে সদায় মন কৰিছিলে যে গোটেই জীৱন তেখেতে এইটো কৰি থাকিবলৈ চেষ্টা কৰিছিলে আৰু ব্ৰিটিছৰ তেখেতে ৰোষত পৰিছিলে বিভিন্ন অৱস্থাৰ খাতিৰত তেখেতে নিজৰ কামৰ কাৰণে ব্ৰিটিছৰ তলতীয়াও হ'বলগীয়া হৈছিলে কিন্তু তেখেতে এটা কথা মন কৰিছিলে বা লক্ষ্য কৰিছিলে আৰু বহুতে লিখিছে এই বিষয়ে যে তেখেতে
জাতীয় সাহিত্যৰ স্বাৰ্থতে তেখেতে এইদৰে ব্ৰিটিছৰ ওচৰ চাপিবলগীয়া হৈছিলে, বা সেই বিষয়ে তেখেতে জ্ঞাত হৈহে ব্ৰিটিছৰ তলতীয়া হৈ আছিলে বা ব্ৰিটিছক সহায় কৰিছিলে বিভিন্ন কামত। পদ্মনাথ গোহাঁই বৰুৱাই লাচিত বৰফুকন নাটক ৰচনা কৰাৰ উপৰি জয়মতী, গদাধৰ, বানৰজা আদিৰ বীৰত্বপূৰ্ণ কাহিনীৰে অন্য আৰু বহুতো নাটক ৰচনা কৰিছিল আৰু নাটকৰ জৰিয়তে মানুহৰ মাজত জাতীয় প্ৰেম জাগ্ৰত কৰা যিটো কৰিব পৰা যায়। আৰু স্বাধীনতাৰ আগলৈকে অসমত বৰ বেছি নাটকো নাছিল আৰু পদ্মনাথ গোহাঁই বৰুৱাৰ এই যিবিলাক নাটক তেখেতে ৰচনা কৰিছিল সেইবিলাক অসমৰ প্ৰায় সকলোবিলাক ঠাইতেই প্ৰদৰ্শিত হৈছিল আৰু জাতীয় প্ৰেম জাগ্ৰত কৰিবৰ কাৰণে তেখেতে যথেষ্ট চেষ্টা কৰিছিল। অৱশ্যে সৌৰ্যবীজৰ কাহিনীৰেই জাতীয়তাবাদ গঢ়ি তুলিব নোৱাৰি। অসমীয়া সমাজৰ যিবিলাক দুখ ভুল এইবিলাক, বা অসমীয়া সমাজখন স্বাৱলম্বী নহ'লে আচলতে মূল যিটো জাতীয়তাবাদ সেইটো কেতিয়াও প্ৰতিষ্ঠা নহয়, এইবিলাকলৈ লক্ষ্য ৰাখিয়ে পদ্মনাথ গোহাঁই বৰুৱাই গাঁও বুঢ়া, ভূতনে ভ্ৰম বা তেতন তামুলি এনেকুৱা শীৰ্ষক কিছুমান নাটক ৰচনা কৰিছিলে যিবিলাকত অসমীয়া মানুহৰ, অসমীয়া সমাজ জীৱনৰ যিবিলাক ভুল সেইবিলাক তেখেতে ধেমেলীয়া হিচাপে দেখুৱাবলৈ চেষ্টা কৰিছিলে আৰু মূলতঃ এইকেইখন আছিলে ধেমেলীয়া নাটক। আৰু এইদৰে তেখেতে অসমীয়া সমাজ জীৱনক, অসমীয়া ডেকাসকলক উদ্বুদ্ধ কৰিবৰ কাৰণে তেখেতে এই নাটকৰ সহায়ত বহুত চেষ্টা কৰিছিলে। অসমৰ বুৰঞ্জীৰ কথা যেতিয়া আহে তেতিয়াই আমাৰ মনলৈ আহে যে পদ্মনাথ গোহাঁই বৰুৱা, আৰু সেই পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰিছিল অসমৰ বুৰঞ্জী। আৰু তেখেতে অসমৰ বুৰঞ্জী বা নাটকৰ বাহিৰেও তেখেতে মহৎ লোকৰ যিবিলাক জীৱনী পাহাৰণীৰ গৰ্ভত হেৰাই যাব খোজা সেই মহৎ লোকৰ জীৱনীবিলাক তেখেতে উদ্ধাৰ কৰি সেইবিলাক লিখিছিলে আৰু তেখেতে এইটো জাতীয় সাহিত্যৰ এটা উপাদান বুলি তেখেতে ধৰি লৈছিলে। আৰু এই বিষয়ে তেখেতে দুখন আলোচনী সম্পাদনা কৰিছিলে, বিজুলী আৰু উষা। এই উষা এই দুখনতো তেখেতে এনেদৰে মহৎ লোকৰ জীৱনী তেখেতে লিখা কৰিছিলে। এই সম্পৰ্কে বুৰঞ্জীবিদ সাহিত্যিক বেণুধৰ শৰ্মাদেৱে লিখিছে যে পদ্মনাথ গোহাঁই বৰুৱাই যদি উষাত দুখৰ দুখৰকৈ যদি এই মহৎ লোকসকলৰ জীৱনী যদি লিখি নগ'লহেঁতেন তেতিয়াহ'লে আমি অসমৰ কোন কি শীৰ্ষক যিখন বুৰঞ্জী গ্ৰন্থ এই গ্ৰন্থখন লিখিবলৈ লৈ ভাকৈ ওপৰলৈ চাই থাকিব লাগিলেহেঁতেন। আৰু এই যিসকল মহৎ লোকৰ জীৱনী আছিলে এইবিলাক তেখেতে ৰচনা কৰোঁতে বা এইবিলাক লিখোঁতে পদ্মনাথ গোহাঁই বৰুৱাই এটা কথা মন কৰিছিলে যে যিসকল পুৰুধা ব্যক্তি অসমৰ সৰ্বাংগীন উন্নতিৰ হকে নিজকে আত্মনিয়োগ কৰিছিলে বা যিসকল ব্যক্তিৰ জাতীয় সাহিত্য বা অসমৰ প্ৰতি তেখেতে ভাবাদৰ্শেৰে তেওঁ আগবাঢ়িছিলে, যিবিলাক পঢ়ি নতুন চামে উদ্বুদ্ধ হ'ব পাৰিব সেই তেনেধৰণৰ ব্যক্তিকহে তেখেতে অগ্ৰাধিকাৰ দিছিলে। কৃতি সাহিত্যিক সমালোচক মুনীন বৰকটকীয়ে তেখেতৰ প্ৰবন্ধ এটাত লিখিছে যে গোহাঁই বৰুৱাৰ জীৱনী সাহিত্য আৰু গোহাঁই বৰুৱাই যিটো জীৱনী সংগ্ৰহ শীৰ্ষক যিটো লেখা আগবঢ়াইছিলে পদ্মনাথ গোহাঁই বৰুৱাই এনে কিছুমান ব্যক্তি এই ৰচনাৰ আওতালৈ আনিছিলে যিসকলৰ মাজত অসমীয়া প্ৰীতিটো আছিলে আৰু তেওঁৰ সাংঘাতিক ধৰণে তেওঁ অসমীয়াৰ স্বাৰ্থত নিজকে নিয়োগ কৰিছিলে বা অসমীয়া মংগলৰ কাৰণে, অসমীয়া শ্ৰীবৃদ্ধিৰ কাৰণে সদায় তৎপৰ আছিলে, সেইসকল ব্যক্তিক তেখেতে বেছি অগ্ৰাধিকাৰ দিছিলে। আৰু মুনীন বৰকটকীদেৱে উল্লেখ কৰিছে যে পদ্মনাথ গোহাঁই বৰুৱাৰ এই জীৱনী সংগ্ৰহ কেৱল কেইজনমান অসমীয়াৰ জীৱনী সংগ্ৰহেই নহয়, ইয়াতে অসম আৰু অসমীয়াৰ আত্মপ্ৰতিষ্ঠা আৰু আত্ম উপলব্ধিৰ অভিযানৰ মহান পাথেয়স্বৰূপ বুলি তেখেতে দাবী কৰিছে। পদ্মনাথ গোহাঁই বৰুৱাৰ শিল্পৰ গুণাগুণ আমি বিচাৰ কৰোঁতে তেখেতৰ এই যি মহৎ অভিপ্ৰায়, এই যি প্ৰচেষ্টা, এই যি গুণাগুণ তেখেতৰ, এইটো আমি বিচাৰ কৰি চাব লাগিব। আৰু এইখিনিতে এটা উল্লেখ কৰিব পাৰি যে তেখেতৰ জীৱনী সংগ্ৰহ শীৰ্ষক যিখন গ্ৰন্থ আছিলে সেইখনত কেৱল তেখেতে নিজৰ লেখাই তেখেতে তাত প্ৰকাশ কৰা নাছিলে, আৰু কিছুমান লেখকৰ যিয়ে জীৱনী সংগ্ৰহ কৰিছিলে তেওঁলোকৰো কিছুমান জীৱনী ইয়াতে তেখেতে ছপা কৰি উলিয়াইছিলে। জাতীয় সাহিত্য আৰু জাতীয় জীৱনৰ উন্নতিৰ হকে তেখেতে উষা, অসমবন্তী আৰু বিজুলী এই তিনিখন আলোচনীক মুখপত্ৰ হিচাপে ব্যৱহাৰ কৰিছিল। উষা আলোচনীৰ প্ৰথম সংখ্যাত তেখেতে সম্পাদক হিচাপে তেওঁ এষাৰ কথা লিখিছিলে যে জাতীয় সাহিত্যৰ উন্নতিয়ে হৈছে আলোচনীৰ প্ৰধান উদ্দেশ্য আৰু এই সাধনা উদ্দেশ্য সিদ্ধিৰ লগতে থাকিব এখন দেশৰ সমাজ বিজ্ঞান, কৃষি, শিল্প, বাণিজ্য এইবিলাকৰো কিছু আলোচনা যিয়ে এখন দেশৰ উন্নতি কৰি যোৱাত যথেষ্ট সহায় কৰিব। অসমীয়া জাতিটোক স্বাৱলম্বী, জ্ঞান পিপাসু, অধ্যাৱসায়ী আৰু পৰিশ্ৰমী আৰু নৈতিক বলেৰে বলিয়ান হোৱাটো পদ্মনাথ গোহাঁই বৰুৱাই মনে প্ৰাণে বিচাৰিছিল। উষাৰ সম্পাদকৰ শৰাইত আচলতে এনেধৰণৰ আলোচনা কৰা হৈছিলে আৰু তেখেতে উষাৰ যি পঞ্চম সংখ্যাত তেখেতে লিখিছিলে যে এটা জাতিৰ দুই চাৰিজন মানুহ ধনী, দুই চাৰিজন মানুহ মান্য, দুই চাৰিজন মানুহ সভ্য হ'লেই এটা জাতি গা কৰি নুঠে আৰু সেই মান, সেই ধন, সেই সভ্য, সেই সন্মান প্ৰত্যেকজন অসমীয়াৰ
সৰ্বসাধাৰণৰ মাজলৈ যাব লাগিব আৰু তেতিয়াই আচলতে এটা জাতি গা কৰি উঠিব। পদ্মনাথ গোহাঁই বৰুৱাই অসমীয়া মানুহক শিক্ষিত হ'বলৈ তেখেতে আহ্বান জনাইছিলে আৰু লগে লগে তেখেতে এইটো কৈছিলে যে যথেষ্ট অধ্যয়নশীল হোৱা উচিত আৰু য'তেই সুৰুঙা পায় ততেই অসমীয়া মানুহে পঢ়া উচিত। আৰু পদ্মনাথ গোহাঁই বৰুৱাই এঠাইত লিখিছে যে অসমীয়া মানুহে জাতীয় উন্নতিৰ আটাইতকৈ আগধৰি কাম কৰিবলগীয়াটো হৈছে যে কাকত আলোচনী পঢ়া। এইটো আমাৰ অসমীয়া মানুহে চবত কৰি আগত কৰিব লাগিব আৰু শিক্ষিতসকলক তেওঁ আহ্বান কৰিছিলে যে যি যি উপায়েৰে অসমীয়া মানুহৰ মাজত পাঠৰ স্পৃহাটো যোগাব পাৰি সেই আটাইখিনি আমি শিক্ষিতসকলে কৰা উচিত বুলি বা তেখেতে আহ্বান কৰিছিলে। অসমীয়া ভাষা সাহিত্য বিস্তাৰৰ কাৰণে তেখেতে সাংগঠনিক কিছুমান কামো কৰিছিলে। তেখেতে নগাভূমি কহিমাত বিভিন্ন জনগোষ্ঠীৰ ল'ৰা ছোৱালী গোট খুৱাই লৈ তেখেতে শিক্ষাদান কৰিছিলে অসমীয়া ভাষাত আৰু তেখেতে পাছলৈ সেই তাতে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ যি শাখা তাত গঠন কৰিছিলে আৰু অসম সাহিত্য সভাৰো তেওঁ তাত শাখা গঠন কৰিছিলে আৰু উত্তৰ লখিমপুৰতো তেওঁৰ প্ৰচেষ্টাতেই অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ শাখা গঠন কৰা হৈছিলে আৰু তেজপুৰৰ মজলীয়া বিদ্যালয়ত অসমীয়া ভাষা প্ৰচলনৰ ক্ষেত্ৰত তেখেতে এক শ্ৰেণীৰ ৰোষতো পৰিবলগীয়া হৈছিল। দেশৰ স্বাধীনতা আন্দোলনত পদ্মনাথ গোহাঁই বৰুৱাই সক্ৰিয়ভাৱে অংশগ্ৰহণ নকৰিলেও তেখেতে 1921 চনৰ আগষ্ট মাহত যেতিয়া মহাত্মা গান্ধী অসমলৈ আহিছিলে তেতিয়া তেখেতে জাতীয় সাজপাৰ পৰিধান কৰি মহাত্মা গান্ধীক সাক্ষাৎ কৰিছিলে আৰু দেশভক্ত তৰুণৰাম ফুকনে তেওঁক যেতিয়া গান্ধীৰ সৈতে চিনাকি কৰাই দিছিলে তেতিয়া তৰুণৰাম ফুকনে কৈছিলে যে ৰাই চাহাব গোহাঁই বৰুৱা আৰু তেতিয়া এইদৰে কোৱাৰ পিছতে গান্ধী কিন্তু উৎসৱ খাই উঠিছিলে আৰু গান্ধীৰ যি শোভাযাত্ৰা হৈছিলে সেই তেতিয়া তাতো পদ্মনাথ গোহাঁই বৰুৱাই যোগদান কৰিছিলে আৰু তেতিয়া গান্ধীজীয়ে কৈছিলে যে খিতাপৰ কৃতিয়ে পাকঘূৰণি খুৱাই আপোনাক যেন ৰাইজৰ প্ৰতিকোণমুখীয়া নকৰে কাৰণ সেই সময়ত এটা কথা ওলাইছিলে যে পদ্মনাথ গোহাঁই বৰুৱাই ব্ৰিটিছৰ সপক্ষে কাম কৰে ব্ৰিটিছৰ হৈ কাম কৰে আৰু সেই ব্ৰিটিছৰ যিবিলাক খিতাপ অৰ্থাৎ পুৰস্কাৰ সেই পুৰস্কাৰবিলাকেই যেন ৰাইজৰ অপজিতে কৰিবলৈ তেওঁক যেন নকৰে ভগৱানে এনেকুৱা ধৰণৰ তেওঁ এটা আহ্বান ৰাখিছে। 1926 চনত পাণ্ডুত অনুষ্ঠিত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ যি অধিৱেশন হৈছিলে তালৈ পদ্মনাথ গোহাঁই বৰুৱাই এমাহৰ যি সাহিত্যিক পেঞ্চন সেই পেঞ্চন আগবঢ়াইছিলে আৰু তেখেতে 25 টকা লাভ কৰিছিলে। সেই 25 টকা লাভ কৰি সেই 25 টকা আগবঢ়াইছিলে এমাহৰ যি পেঞ্চন আৰু তেতিয়া কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ উল্লেখ কৰিছিলে যে আপোনাৰ এই মূল্যৱান যি দান এই বৃত্তি বা এই পেঞ্চনৰ যি টকা আমাক দিছে সেইটো আমি 25 টকাটো 25 লাখ টকা হিচাপে গ্ৰহণ কৰিছোঁ কাৰণ আমি আপুনি যি 25 টকা বৃত্তি বা সাহিত্যিক পেঞ্চন হিচাপে আপুনি লাভ কৰি আহিছে আমি সেইটো আমি সগৌৰৱেৰে আপুনি 25 লাখ টকীয়া এটা পেঞ্চন লাভ কৰি আছে বুলি আমি গৌৰৱবোধ কৰি আহিছোঁ। তেখেতে এইদৰে মোৰ সোঁৱৰণিত তেখেতে এই কাহিনী অৱতাৰণা কৰিছে। আছাম এছ'চিয়েশ্যনৰ যি বৰপেটাত ষোড়শ অধিৱেশন হৈছিলে তেখেতে তাত সভাপতিত্ব কৰি কৈছিলে যে মই অসমীয়া জাতীয় সাহিত্য অসমীয়া জাতীয় জীৱনৰ হকে গোটেই জীৱন মোৰ এটা সৰু জীৱন উচৰ্গা কৰিছোঁ আৰু এই যি সাৰ্বজনীন আছাম এছ'চিয়েশ্যন ইয়াৰ লগতো মই নিজকে ৰাখিছোঁ গতিকে মই অসমীয়া ভাষা সাহিত্য অসমীয়া জীৱনৰ বিপৰীতে গৈ একো কামেই মই কেতিয়াও কৰিব নোৱাৰোঁ। কিছু লোকে মোৰ বিষয়ে হয়তো বেলেগ ধৰণে মনোভাৱ লোক দিছে এনেধৰণৰ ব্যক্তি মই যে নহয় তেখেতে এইদৰে এটা তেওঁ বক্তব্য ৰাখিছিলে আছাম এছ'চিয়েশ্যনৰ যি অধিৱেশন হৈছিলে। বৰপেটা অধিৱেশনত তেখেতে কৈছিলে যে মই মোৰ যি জীৱন মোৰ সেই সৰু জীৱনটো মই গোটেই জীৱন অসমীয়া ভাষা সাহিত্য অসমীয়া জাতীয় জীৱনৰ হকে উচৰ্গা কৰিছোঁ এই সাধাৰণ জীৱনটোত মই অসমীয়াৰ বিৰুদ্ধে একোৱেই কৰিব নোৱাৰোঁ। কোনোবাই হয়তো মোৰ বিষয়ে আপোনালোকক বেয়াকৈ কৈছে বা মোৰ মনোভাৱখিনি আপোনালোকক বেয়া ধৰণে উপস্থাপন কৰিছে মই মোৰ জীৱনটো বা মোৰ এই যি সাৰ্বজনীন ইয়াতে যি এছ'চিয়েশ্যনৰ মই সভাপতিত্ব কৰিছোঁ ইয়াতো মোৰ সম্পূৰ্ণ মোৰ জীৱনৰ মোৰ আত্মপলব্ধিৰ জৰিয়তেহে মই ইয়াত উপস্থিত আছোঁ আৰু মই সেই হিচাপেই গোটেই জাতীয় জীৱনক মই মোৰ জীৱনটো উচৰ্গা কৰিছোঁ। ইয়াত মই অসমৰ বিৰুদ্ধে অসমীয়া জাতিৰ বিৰুদ্ধে একো কাম মই নকৰোঁ তেখেতে এইদৰে দাবী কৰিছিল। 1941 চনৰ 6 এপ্ৰিল তাৰিখে যেতিয়া শিৱসাগৰত আহোম এছ'চিয়েশ্যনৰ সভা অনুষ্ঠিত হৈছিলে তেখেতে তাত সভাপতিত্ব কৰিছিলে আৰু তেতিয়া তেখেতে কৈছিলে যে মই সাম্প্ৰদায়িক নহওঁ মই সৰ্বত্ৰে এগৰাকী জাতীয়তাবাদী মই অসমীয়া ভাষা সাহিত্যৰ হকে চিৰদিন কাম কৰি আছোঁ বা কাম কৰি যাম মোৰ জীৱন অসমীয়া জাতীয় ভাষা সাহিত্যৰ হকে এইদৰে তেখেতে দাবী কৰিছিলে। আৰু পদ্মনাথ গোহাঁই বৰুৱা এগৰাকী সঁচাকৈ জাতীয়তাবাদী সঁচাকৈ দেশৰ হকে কাম কৰিব খোজা অসমীয়া জাতিৰ হকে কাম কৰিব খোজা জাতীয় সাহিত্য জাতীয় পোচাক পৰিচ্ছদ এই যিবিলাক আছে অসমৰ আৰু অসমীয়া যুৱক যুৱতীক তেখেতে পঢ়া শুনা কৰাটো বিচাৰিছিলে ধনেৰে মানেৰে সৌৰ্যবীজৰে বা এনেকুৱা বিভিন্ন বিষয় যিবিলাক লৈ গৌৰৱ কৰিব পৰা যায় সেই আটাইবিলাক তেওঁ অসমীয়া সমাজ জীৱনত অসমীয়া ডেকাৰ মাজত অসমীয়া যুৱক যুৱতীৰ মাজত তেওঁ সদায় চাব বিচাৰিছিলে। গতিকে পদ্মনাথ গোহাঁই বৰুৱা এগৰাকী জাতীয়তাবাদী তেখেত সাহিত্য
প্ৰেমী আছিলে বা সাহিত্য সেৱক আছিলে, তেখেতে সাংবাদিক আছিলে, গতিকে তেওঁৰ যি অৱদান আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল।